মই আজি পৰ্ক বনাব লৈছোঁ, দেখিছেনে? পৰ্কখিনি কি কৰিছোঁ গম পাইনে? মই প্ৰথমতে মই আজি বইল নকৰোঁ, অইনদিনা বইল কৰি লওঁ। আজি মই নিমখত এনেকৈ পানী দি ভিজাই ৰাখিছোঁ। আৰু এইপিনে মই ডালচেনি, ইলাচি, জালুক, লং, জিৰা, গোটা জিৰা, গোটা ধনিয়া এয়া মই ইয়াত ভিজাই ৰাখিছোঁ। এইখিনি মই মিক্সিত মাৰি পেলাম। আৰু মই অলপমান আদা নহৰু এনেকৈ কাটি লৈছোঁ। কাটি পেলাই মিক্সিত এতিয়া মিক্সিত মাৰি ল'ম। মাৰি লোৱাৰ পিছত এইখিনি পেষ্ট কৰি ল'ম। কৰাৰ পিছত মাংসত দিম। আদা নহৰুখিনি পেষ্ট কৰি ল'লোঁ। এইখিনি হৈছে যিখিনি মই শুকানকৈ যে তিতাই থৈছিলোঁ, জিৰা, ধনিয়া, ইলাচি, ডালচেনি, সেইখিনি। বেছি জলকীয়া লোৱা নাই, মাত্ৰ তিনিটা জলকীয়া লৈছোঁ। যদি ছোৱালীজনীয়ে খাব বিচাৰে তেতিয়া খাব পাৰিব, বেছি জ্বলা হ'লে তাই খাব নোৱাৰিব। এই চাৰিটা পিঁয়াজ কাটি লৈছোঁ, বেছি কটা নাই, চাৰিটাই পিঁয়াজ কাটিছোঁ। গাহৰি মাংসটোত বেছিও মছলা দিব নালাগে, কাৰণ গাহৰি মাংসই নিজে নিজৰ এটা সোৱাদ উলিয়াই লয়। কাৰণ বেছি মছলা দিলে ইয়াৰ সোৱাদটো নাইকিয়া হৈ যায়। আহক, মই বনোৱা আপোনালোকক দেখাই আছোঁ। এই কেৰাহীখন গৰম হ'বলৈ দিছোঁ। এই নিমখত যে ভিজাই থৈছিলোঁ সেই মাংসখিনিয়ে ধুই ল'লোঁ। ধুই পেলাই মাংসখিনি দেখিবলৈ এনেকুৱা হৈছে। ইয়াক অকণমান মই ঢাকন দি থৈছোঁ। এইখন থালি কিন্তু বহুত বেলেগ ধৰণৰ থালি দেই। এইখন হৈছে টিঙৰ থালি, শিৱসাগৰৰ পৰা এইখন থালি অনা হৈছিলে। এইখন আপুনি চাওকচোন, তলফালে ওপৰফালে ইমান মাংস মাছ খাইছোঁ, কিন্তু কোনো দিন বগা কালাৰটো ৰঙা হোৱা নাই, দেখিছেনে? টিঙৰ হয় এইখন থালি, আজিকালি পাবই নাই। আগতে পাপাহঁত যেতিয়া সৰু হৈ আছিলে এনেকুৱা থালিত বোলে খাইছিলে। এইখন গৰম হোৱাৰ পিছতে তেলখিনি দি দিছোঁ, দেখিছেনে? তেলখিনি অকণমান গৰম হ'ব দিওঁ। ইয়াৰ যিটো বাবলছ, বুৰবুৰণিখিনি ওলাইছে, সেই বুৰবুৰণিখিনি যাতে আঁতৰি পেলাই তেলখিনি ধুনীয়াকৈ হৈ যায়। তাৰপিছতে পিঁয়াজ, আদা নহৰুখিনি দি দিম। গৰম হোৱা তেলত দেখিছেনে কিমান গৰম হৈছে, পিঁয়াজখিনি দি দিছোঁ। অকণ পিঁয়াজখিনি লৰাই দিছোঁ, মই ৰঙচুৱা হোৱালৈকে পিঁয়াজখিনি ভাজি ল'ম অলপ। মই গেছটো কিন্তু আপোনালোকে বেছি নবঢ়াম, মই চিমতে সিজাইছোঁ, দেখিছেনে? এই পিঁয়াজখিনি ভাজি পেলাই ব্ৰাউন কালাৰ হোৱাৰ লগে লগে ইয়াত অলপ আদা নহৰু দি দিছোঁ, লগতে এই জলকীয়াকেইটাও একেলগে দি দিছোঁ। সেইখিনি অলপ আদা নহৰুখিনিৰ যিটো কেঁচা ফ্লেভাৰ সেইটো আঁতৰালৈকে অকণমান ভাজি, যিটো কেঁচা আমাৰ মুখত লাগি যদি কেঁচা কেঁচা লাগে সেই ফ্লেভাৰটো আঁতৰিবৰ কাৰণে অকণমান আপোনালোকে ভালকৈ ভাজিব। এই আদা নহৰুৰ পৰা যিটো কেঁচা ফ্লেভাৰটো আঁতৰাৰ লগতে অলপ ভাজি পেলাই ৰঙচুৱা হোৱা দেখি মই অলপমান শুকান মছলাখিনি যে গুড়ি কৰি থৈছিলোঁ সেই মছলাখিনি অকণমান দি দিছোঁ। মছলাখিনি ভজাৰ লগতে এয়া হালধিখিনি, হালধি অকণমান বেছি নহয়, 1 টেবল স্পুন দি দিছোঁ। হালধিখিনি দিয়াৰ পিছত ৰংটো দেখিছেনে কিমান ধুনীয়া লাগিছে? এতিয়া মই আলু কেইপিচ দি দিছোঁ, বেছি আলু দিয়া নাই, 3টা আলু সৰু সৰু কাটি দিছোঁ। বেছি আলু হৈ গ'লেও খাই ভাল নালাগে যিহেতু। আলুখিনি প্ৰথমতে কিয় দিছোঁ, কাৰণ গাহৰি মাংসখিনি পটককৈ সিজে, কিন্তু আলুখিনি সিজিব টাইম লাগে। আৰু আলুখিনি যদি আগতে দিওঁ, আপোনালোকে আগতে দিবচোন, তেতিয়া যিটো মছলা ইয়াত সোমাই গ'লে সোৱাদ খুবেই ভাল হয়। এই আলুখিনি 10 মিনিটমান ভজাৰ পিছত এয়া মই গাহৰি মাংসখিনি ইয়াত দি দিছোঁ, মছলাখিনিৰ লগত তাত মিলাই দিছোঁ। মই এটা কথা মন কৰিছিলে, মই এতিয়ালৈকে নিমখ দিয়া নাই, কিন্তু নিমখটো মই কিয় দিয়া নাই, মই অকণমান দেৰিকৈহে নিমখখিনি দিম। তেতিয়ালৈকে নিমখটো যদি প্ৰথমতে দিওঁ অকণমান পানীটো ওলাই যায়, সেইবাবে মই নিমখটো দিয়া নাই, অকণমান লৰাই দিছোঁ। মই মছলা এতিয়ালৈকে বেলেগ একো ব্যৱহাৰ কৰা নাই। গাহৰি মাংসখিনিত বেছি মছলা নিদিলেই ভাল, কাৰণ গাহৰি নিজৰ এটা ফ্লেভাৰ আছে যিটো নেকি বিনা মছলাতেই ভাল লাগে। এইখিনি মই ভাজিম, মাজে মাজে অলপ লৰাই আছোঁ, সিজা নাই এতিয়াও, বহুতখিনি দেৰি। চিমত মই দি থৈছোঁ, কালাৰটো দেখিছেনে কিমান ভাল লাগিছে? এতিয়ালৈকেতো মই একো এক্সট্ৰা মছলাই দিয়া নাই। আকৌ এইখিনি মই ঢাকন দি দিছোঁ, এই নিমখটো দি পেলাই লৰাই দিছোঁ। প্ৰথমতে মই নিমখ দিয়া নাই, এতিয়াহে নিমখ দিছোঁ মাজৰ ভাগত। প্ৰথমতে নিমখ দি দিলে পানী ওলাই পেলাই গাহৰিখিনি সোৱাদ নাইকিয়া হ'ব, সেইবাবে পিছত মই গাহৰিখিনি দিছোঁ। কালাৰ দেখিছেনে? এতিয়া মই
ये देखिसेने मिक्सित जे मय मसलाखिनि मारिसिलु तात बासि जुवाखिनि अलप पानी दि पले दि दिसु पानी दि पले जदि दिए बहुत खुवात लागे नेके लास्ट रखि जुवा मसलाखन अलपमान उतलाई थुवा ए गरम पानी दि दिसु मय एतिया लास्ट खिजिब दिम आरु गाहरी माँ हो गई देखी से आधा घंटा मान खिजार पीछे लास्ट मैं इन ग्रेवी तो राखिल इतको रखा ना अकने दूँ और ऊपर दूटा कैसा जलकिया दी पे डेकोरेशन कारण देखा दी आज आंते रेसिपी तो कैनका लगे जानको बनाय खा और भल पाले कमेन्ट जे आपुनी बनवा रेसिपी तो भल लगिल खाय ठीक है आज आंते बाय बाय आशा करूँ आम भिडिओ चाह थैंक यू सो माच।